সকল স্বাগত জানাইছো নতুন এটি ভিডিওলে। বন্ধুসকল, আজি মই আপোনালোকৰ ডিমান্ড মই লৈ আনিছো সাফাই কৰ্মীৰ স্পেচিয়েলি ভিডিওটো। আজি মই কৰি দেখুৱাম আপোনালোকে আসাম পুলিচ এণ্ড কমাণ্ডো যিটো গ্ৰেড ফ'ৰ তাতে সাফাই কৰ্মী পষ্টৰ বাবে আমি ঝাড়ু কেনেকৈ কৰিব আছে, ঠিক আছে? তো স্পেচিয়েলি আজি ঝাড়ুৰ ওপৰত ভিডিঅ'টো হ'বলৈ গৈ আছে, তাৰ ওপৰত তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো কোনো ধৰণৰ স্ক্ৰীণ নকৰাকৈ চাই থাকক। তো মই এতিয়া দেখুৱাম ঝাড়ু কেনেকৈ কৰিব আছে, লেটছ গ' এয়া দেখিছে মোৰ হাতত ঝাড়ু আৰু আপোনালোকে তাতো এনেকুৱা ধৰণৰ ঠিক একেধৰণৰ ঝাড়ু দিব, ঠিক আছে? আৰু এয়া হৈছে এজন চাফাই কৰ্মীৰ বাবে জাতীয় হাতিয়াৰ, এইটোৱে আমাৰ হৈছে আমাৰ চাকৰিৰ মেইন কাম, অ'কে? তো এই ঝাড়ুটো আমি কেনেকৈ কৰিম সেয়া আজি আমি ডিছকাছ কৰিম সব। যিটো মোৰ হাতত ঝাড়ু আছে আৰু যিটো মোৰ এইটো ৰাইট হেণ্ডটো, ঝাড়ু মাৰোঁতে আমি সদায় ৰাইট হেণ্ডটো আমি ওপৰত ধৰিব আছে, ঠিক আছে? আৰু যিটো আমাৰ লেফ্ট হেণ্ড, যিটো বাওঁ হাত, আমি বাওঁ হাতে আমি তলত ধৰিব আছে। আৰু আমি যিটো ঝাড়ু কৰা এটা এৰিয়া দিব, সেইটো আমি সঠিক সময়ৰ ওপৰত, ঠিক আছে, এটা টাইমিং দিব। সেই টাইমিংটো কভাৰ কৰি আমি অতি সোনকালে আৰু অতি চাফাভাৱে ক্লিনভাৱে আমি কামটো কৰিব আছে। চাপোজ এইটো ঝাড়ু লৈছোঁ, সোঁ হাতে ইয়াত ধৰিব, বাওঁ হাতে ইয়াত ধৰিব, আৰু ঝাড়ু মৰাৰ তৰিকাটো চাওক আমি এনেকৈ কৰি আৰু ঝাড়ুটো এনেকৈ কৰিব আছে। ইয়াত দেখিছে মই কেনেদৰে ঝাড়ুটো কৰি আছোঁ, ঠিক আছে? এনেদৰে অতি সোনকালে এনেদৰে কৰিব আছে, অ'কে? চাপোজ এইটো ঝাড়ু কৰিব আছে, ইয়াতে চাওক আকৌ আমি এনেকৈ কৰিব আছে, এনেদৰে ধৰিব আছে, ঠিক আছে? গমে পাইছে চাগে আমি এনেদৰে ঝাড়ু কৰিব আছে, ঠিক আছে? এইটো হৈছে ঝাড়ু মৰাৰ প্ৰপাৰ তৰিকা, ঠিক আছে? যদি এনেদৰে আপোনালোকে তাতে গৈ ঝাড়ু মাৰে তেন্তে আপোনালোকে যিটো ফুল মাৰ্কছ থাকিব আপোনালোকে সম্পূৰ্ণ নম্বৰ পাবলৈ আপোনালোকে সক্ষম হ'ব আৰু এই নম্বৰটো আপোনালোকে ট্ৰেড এক্সামত আপোনালোকে ছিলেকশ্যন হোৱাৰ ক্ষেত্ৰত সহায় কৰিব, অ'কে? নিশ্চয়কৈ বুজি পাইছে চাগে বন্ধুসকল, ঠিক আছে? আজি ভিডিঅ' স্পেচিয়েলি এইটো আছিলে, মই আপোনালোকক যিটো প্ৰপাৰ ঝাড়ু মৰা ষ্টাইল আপোনালোকক দেখাইছোঁ, আপোনালোকে এনেদৰে ঝাড়ু মাৰিব আছে, অ'কে? তো ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব, অ'কে? তো আপোনালোকৰ ডিমাণ্ড মমি মই ভিডিঅ'টো স্পেচিয়েলি তৈয়াৰ কৰিছোঁ অকণমান সময় মিলাই, অ'কে? আৰু যিখিনি ইভেণ্টৰ আপোনালোকৰ ভিডিঅ' লাগে, যিখিনি ট্ৰেডৰ আপোনালোকে কমেণ্ট যোগে জনাব, কমেণ্ট যোগে মোৰ লগত কথা পাতিবও পাৰে, অ'কে? আৰু ভিডিঅ'টো সমূহ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব, যিসকল ভাই বন্ধু এতিয়াও ট্ৰেডৰ এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে, অ'কে? আৰু যদি চেনেলটো প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় হিন্দ, জয় হে অসম।